মর্নিং বন্ধু বান্ধবী সকল, আজি আমাৰ পার্টি এটা খানাৰ কাৰণে আয়োজন চলি আছে। আসমা সার এজনী আসমা, তাই কাটি আছে পিঁয়াজ, তারপর এইফালে আমি বহি আছো আর কাটি আছে তাই, তারপর এইফালে সুমিও বহি আছে। আজি পার্টি এটা আছে, তাকে যা যোগাড় চলি আছে বনাই আছো। বার্থডে পার্টি এটা আছে, বনার দায়িত্বটো মূরে পড়ল, তাকে মানে বনাবলে এইবর যা যোগাড় করে লো। চাই থাকিব ভিডিওটো শেষলৈকে, সকলোখিনি গম পাব। আৰু এইয়া বাচন বৰ্তন ইয়া বনাম আৰু আমি এনেকে, তাৰপিছতে এনেকৈয়ে চলি আছে আমাৰ যা যোগাৰ। দেখাম আপোনালোকক সকলো ভিডিঅ'টোৰ জৰিয়তে, চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। ভাইটিক আকৌ বজাৰলৈ পঠাব লগা হ'ল, এনেকৈ সি অকণ অকণ বজাৰ কৰি মাজে মাজে আনিও দি আছে। আৰু সকলোখিনি মই এনেকৈ আগদিনাখন কৰিছোঁ যদিও কিবা এটা থাকি গৈছে, এনেকৈ বনাই আছোঁ। আৰু এনেকৈ ভবা নাছিলোঁ ইমান ডাঙৰ যে বাৰ্থডে পাৰ্টিৰ খানা বনাব পাৰিম বুলি, তথাপিও মনতে সাহস গোটাই এয়া বনাবলৈ যা যোগাৰ কৰি লৈছোঁ। আৰু এনেকৈ চিকেনৰ কাৰণে পিঁয়াজ ফ্ৰাই কৰি আছোঁ, তাৰপিছত ইফালে এয়া আলু চালু সব কাটি লৈছোঁ। তাতোতকৈ ডাঙৰ কথা, গেছটোৱে আমাক ঠগিলে। গেছটো আনিছিলোঁ টেণ্ট হাউচৰ পৰা, কিন্তু গেছটো নজ্বলিল। চুংকু এয়া মচলা চচলা তাই পিচি ৰেডি কৰি দি আছে, সকলোৱে আমি লাগিছোঁ, একেলগে বনাইছোঁ, সিহঁতেও মোক হেল্প কৰি দিছে। আৰু এনেকৈ সকলোখিনি যা যোগাৰ কৰি বনাবলৈ লৈছোঁ। আৰু চাই থাককচোন ভিডিঅ'টো বাৰু শেষলৈকে, কেনেকৈ কি বনাওঁ সকলোখিনি গম পাব। এয়া চুমিয়ে আলু ফ্ৰাই কৰি আছে। এয়া পোলাও অলপ অলপকৈ বনাই এনেকৈ ৰাখি দিছোঁ। আৰু এনেকৈ আমি ঘৰুৱা ষ্টাইলতে ঘৰতে এনেকৈ বনাইছোঁ। আৰু বাৰ্থডে এটা আছে, ওপৰতে কৈছোঁৱে, বাৰ্থডেটোৰ কাৰণে মোক বনাব দিয়াৰ কাৰণে এয়া বনাবলৈ লৈছোঁ। এইখিনি মই ডাল ফ্ৰাই বনাম, ডাল ফ্ৰাইৰ কাৰণে এয়া মই চম্ভাৰ দিবলৈ আদা নহৰু এইখিনি মই এনেকৈ ভাজি আছোঁ। আৰু এতিয়া মই দালিটো চম্ভাৰ দিম। চিকেনখিনি এয়া বনি আছে, চিকেন কেইবাৰো বনাব লগা হৈছে কাৰণ মোৰ ডাঙৰ গেছটো নজ্বলিল কাৰণে সৰু গেছতে এনেকৈ সৰু কেৰাহীত বনাব লগা হৈছে। এনেকৈ কেইবাৰো বনাইছোঁ আৰু এনেকৈ বনাই বনাই এইফালে এইটো কেৰাহীটো মই এইফালে গেছত বহাই দিছোঁ। এনেকৈ বনাই আমি 50 জনৰ খানা বনালোঁ। এতিয়া আমি এই লাষ্ট ট্ৰিপ বনাই আছোঁ আৰু চব ধুনীয়াকৈ হৈ গৈছে টাইমত। আৰু এনেকৈ এয়া চাওক চিকেনখিনি, দেখিবলৈ ধুনীয়া লগা নাইনে বাৰু, আৰু দেখি খাবলৈও মন গৈছে, টেষ্টি হৈছে দেখাতে। খাই বা সকলোৱে কেনেকুৱা পায় নাজানো, খোৱাৰ পিছত ফিডবেকটো দিলেহে গম পাম আৰু যে ভাল পাইছে। মই ঘৰুৱা ষ্টাইলত বনাইছোঁ একেবাৰে ধুনীয়াকৈ। পোলাওখিনি চাওক, এয়া ইমান ধুনীয়া চেণ্ট আহিছে, ধুনীয়া লাগিছে চেণ্টটো পায়ে। এইটো ডাল ফ্ৰাইটো, ডাল ফ্ৰাইটো কালাৰ ধুনীয়া আহিছে। আৰু কৃষ্ণপ্ৰভু সকলোৱে ভাল পালেই হ'ল, তাকে এয়া বনাই হৈ গৈছে। আৰু এতিয়া আমি এপাক বাৰ্থডেলৈ যাম, চাওকচোন দেই বাৰ্থডে গাৰ্লজনীয়ে কি কৰিছে। একে মৰম লগা বাৰ্থডে গাৰ্লজনী, এয়া তাই কেকটো তোমাৰ কি আছিলে আজি, কোৱা কি আছিলে, তোমাৰ বাৰ্থডে আছিলে, হেপি বাৰ্থডে নামাতা যে। Happy birthday to you,
এটা এনেকৈ কেক কাটিলে আৰু কি যে মৰম লগা কিউট ছোৱালীজনী নাইৰা হয় তাই নাম আৰু মৰম লগা তাই কাৰবাৰ বিলাক আৰু এনেকৈ তাই কেক কাটি ফুটি কব নোৱাৰা হৈ গৈছে আৰু তাইৰ 4 বছৰ বাৰ্থডে পাতিছে এবাৰ সঁচাকৈ তাই মৰম লগা মাককো মৰম লাগিছে গংগুটি হয় আৰু গংগুটিৰ ছোৱালী এজনী সঁচাকৈ বৰ ধুনীয়া একেলগে সিহঁতে আছে আৰু বৰ ধুনীয়া লাগিছে আজি তাতে পিংক ড্ৰেছ পিন্ধিছে মাকেও জীয়েকেও আৰু নিবও পিন্ধিছে নবৌ পিন্ধিছে বাইদেউও পিন্ধিছে এইয়া খানা সকলোৱে খাই আছে আৰু খানাটো ফিডবেকটো বাৰু পাইছোঁ ভাল লাগিলে শুনি এনেকৈ ফটো চটো উঠিলোঁ আমি ভাল লাগিল থেংক ইউ